উচ্চ ন্যায়ালয়ৰ আদেশৰ ভিত্তিত শৃংখল চলিহা সাক্ষাৎ পৰিয়াল আৰু অধিবক্তাৰ গোচৰ নং 63/23 আন তিনিটা অতিৰিক্ত ধাৰা সংযোগ ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ উপৰি আন গোচৰত শৃংখল গ্ৰেপ্তাৰৰ সম্ভাৱনা বিগত 3 মে তাৰিখে ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা শৃংখল চলিহাক উচ্চ ন্যায়ালয়ৰ আদেশ অনুসৰি আজি পৰিয়ালৰ লোকৰ লগতে অধিবক্তাক সাক্ষাতৰ অনুমতি দিয়ে গ্ৰেপ্তাৰৰ 17 দিনৰ পিছত পুত্ৰক দেখা কৰি আৱেগিক হৈ পৰে মাতৃ ৰাকা চলিহা ন্যায়পালিকাৰ ওপৰত বিশ্বাস আছে বুলি কৈ দেশ আৰু জাতিৰ বাবে কাম কৰিবলৈ শৃংখলক ভগৱানে শক্তি দিবলৈ তেওঁ প্ৰাৰ্থনা জনায় অন্যহাতে শৃংখলাৰ বিৰুদ্ধে ৰুজু হোৱা মূল গোচৰ নং 63/23 আগৰ 9টা ভাৰতীয় দণ্ডবিধি আইনৰ ধাৰাৰ উপৰি আৰু 3টা ধাৰা যোগ কৰা হৈছে বুলি অধিবক্তা সুৰজিৎ বৈৰাগীয়ে সদৰি কৰি কয় যে আগৰ 9টা ধাৰাৰ উপৰি অতিৰিক্ত ভাৰতীয় দণ্ডবিধি আইনৰ 147/392/53 নং ধাৰা প্ৰয়োগ কৰি উক্ত গোচৰত শৃংখল চলিহাৰ জামিন কিয় নাকচ কৰা নহ'ব সেই সন্দৰ্ভত আগন্তুক 23 মে তাৰিখে চলিহাৰ অধিবক্তাক কাৰণ দৰ্শাবলৈ জাননী প্ৰদান কৰা হৈছে অৰ্থাৎ ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱাৰ উপৰি শৃংখল চলিহাক অংকুশ কেডিয়াই দাখিল কৰা গোচৰৰ ভিত্তিতো চৰকাৰে গ্ৰেপ্তাৰ কৰাৰ প্ৰস্তুতি চলাইছে উচ্চ ন্যায়ালয়ৰ আদেশৰ ভিত্তিত শৃংখল চলিহাক সাক্ষাৎ কৰিব পৰা যায় যদিও পৰৱৰ্তী সময়ত শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ গোচৰটো কি হ'ব সেয়া উচ্চ ন্যায়ালয়ৰ ওপৰত নিৰ্ভৰ কৰিব বুলি অধিবক্তাগৰাকীয়ে সদৰি কৰে নিশ্চয় অৰ্ডাৰ এই যিখন ডেপুটি কমিশ্যনে যিখন অৰ্ডাৰ পাছ কৰিছে তাতে এটা কনচাৰ্ণ কমিউনিটিক মানে এনেকৈ শৃংখল চলিহাই টাৰ্গেট কৰি লৈছে বুলিয়ে এন এছ এ এটা হেৰি দিছে সেইটোৱে এতিয়া আমি প্ৰথম শুনানি প্ৰথম আমি কৰিছিলোঁ যিহেতু তেওঁক কোনো লগ কৰিব দিয়া কোনো একো হেৰি প্ৰচিডিঅ' নাছিলে কোনো লগ কাকো ফেমিলি মেম্বাৰক লগ কৰিব নিদিয়ে ঘৰৰ মানুহ এই আপোনাৰ এডভকেটক লগ কৰিব নিদিয়ে হাইকোৰ্টত আমি যিহেতু এটা ৰিট পিটিশ্যন তেওঁ মাকে ফাইল কৰিছিলে তো সেই ৰিট পিটিশ্যনটোৰ বেচিছত তেখেতক এডভকেট আৰু ফেমিলি মেম্বাৰক লগ কৰিব দিলে মূল অভিযোগটো শুনানিটো অলৰেডি বেইল হৈয়ে গৈছে সেইটো এটা বেলেগ মেটাৰ আৰু এন এছ এ এটা বেলেগ মেটাৰ আৰু সেই যিটো মূল অভিযোগটো অংকুশ কেডিয়াৰ যিটো অভিযোগ সেই অভিযোগটোৰ যিটো তেখেত অলৰেডি বেইলত আছে সেই বেইল ৰিজেকশ্যনৰ কাৰণে এতিয়া প্ৰেয়াৰ দিছে সেই বেইলৰ ৰিজেকশ্যনৰ মানে আমি অবজেকশ্যন ফাইল কৰিবলৈ 23 তাৰিখে সময় দিছে শৃংখল চলিহাই জানে 3 দিনৰ পিছতহে গম পায় জামিন পাইছে কিন্তু তেওঁক কোনো মানে মুকলি কৰি দিয়া নাই জামিন আপোনাৰ বেইল বন্ড দিয়াৰ পিছতো মুকলি কৰি দিয়া নাই কিন্তু আপোনাৰ 3 তাৰিখে নহয় 4 তাৰিখে গধূলিহে তেখেতে মোক কোৱা মতে জেলৰ ভিতৰত তেখেতে গম পাইছে যে এটা অৰ্ডাৰ তেখেতক দেখুৱাই চহী কৰিবলৈ দিছে যে শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট অসম আদিত্য।